পুনৰবাৰ আপোনালোকৰ ওচৰলৈ মিনি ব্লগ এটিলৈ আহিছোঁ। আজি মই আৰু মোৰ হাজবেণ্ড এঠাইলৈ ফুৰিবলৈ যাম, আৰু ক'ত যাওঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু আমি ফাইনেলি আহি পালোঁ, এতিয়া ভিতৰলৈ যাম। আৰু এইখনেই হৈছে আস্থা ৰিজৰ্ট, বঙাইগাঁও জিলাৰ অভয়পুৰীত আছে আৰু খুবেই ভাল লগা। আৰু ইয়াৰ যি আজিৰ মিনি ব্লগটো মই ইয়াতেই সামৰিছোঁ, আৰু আপোনালোকে কেনে পালে জনাব। গতিকে আজিৰ কাৰণে বাই।